আজি শিক্ষক দিবস। এই শিক্ষক দিবসৰ লগত সংগতি ৰাখি মৰিগাঁও জিলাৰ আগশাৰীৰ শিক্ষানুষ্ঠান শংকৰদেৱ বিদ্যা নিকেতন চৰাইবাহীত বিভিন্ন কাৰ্যসূচীৰে এই দিৱসটো উদযাপন কৰা হয়। আহকচোন আমি আজিৰ অনুষ্ঠানটোৰ বিষয়ে কিছু কথা পাতোঁ। নমস্কাৰ, প্ৰথমে মই সমূহ ৰাইজ আচাৰ্য আচাৰ্যা আৰু মৰমৰ ছাত্ৰ ছাত্ৰীসকললৈ মই শিক্ষক দিৱসৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজি শ্ৰী ৰাধাকৃষ্ণৰ জন্মদিন। এই জন্মদিন উপলক্ষে আমি প্ৰতি বছৰে শংকৰদেৱ বিদ্যা নিকেতনৰ চৰাইবাহীত শিক্ষক দিৱসটি উদযাপন কৰি আহিছোঁ। আজি 58তম শিক্ষক দিৱস উপলক্ষে আমি ৰাতিপুৱাৰ পৰাই বিভিন্ন ধৰণৰ কাৰ্যসূচী অব্যাহত ৰাখিছোঁ। এতিয়া বৰ্তমান আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ যি প্ৰৱেশ অনুষ্ঠান চলি আছে আৰু এই প্ৰৱেশৰ সময়ত আচাৰ্য আচাৰ্যসকলক ছাত্ৰ ছাত্ৰীসকলে সেৱা জনাই আজি দিনটো তাৎপৰ্য এই পথত ৰাখিছে। আমি তাৰ বাবে সমূহ ছাত্ৰ ছাত্ৰীক ধন্যবাদ জ্ঞাপন কৰিছোঁ। দিৱসৰ উপলক্ষে আমাৰ ছাত্ৰ ছাত্ৰীসকলে বিভিন্ন স্থানত থাকি আজি আচাৰ্যসকলৰ যি এই কৰা দিওঁ আজি ছাত্ৰ ছাত্ৰীসকলৰ দ্বাৰা মৰম কৰা হৈছে, সেইটো এটা আমাৰ আৰু এই অনুষ্ঠানৰ পিছতে আমি নিৰ্বাচিত এক তাত শিক্ষক দিৱসৰ উপলক্ষে এক আড়ম্বৰপূৰ্ণ এটা অনুষ্ঠান আৰম্ভ কৰিম। আজি দিনটো তাত বিজয়ী মানে আজি শিক্ষক দিৱস উপলক্ষে আমি ছাত্ৰ ছাত্ৰীসকলে বহুতো শিক্ষকসকলক সন্মান জনাই তেওঁলোকক তিলক পিন্ধাইছোঁ, তেওঁলোকক আদৰ জানিছোঁ। বহুত ভাল লাগিছে তেওঁলোকক এনেকৈ সন্মান জনাবলৈ পাই আনন্দিত হৈছোঁ।